नमस्कार बंधुसकल मोर अन्य एटा भिडिओ लै आपोनालोकक स्वागतम जनाइछो केनेकै एखन टेबल क्लॉथ बा बाकसर ढाकनी निजर इच्छा अनुसारि निजे डिजाइन करि केनेकै घरते अति सहजते बनाबो पारि आपोनालोकक देखाउ आहकसन आपोनालोकियो साबो प्रथमे मय फुलपा एनेदरे आकि ललु আপোনালোকে এনেকৈ কাৰ্বন পেপাৰ দিও আঁকিব পাৰে কিন্তু কাপোৰটো পাতল আছিলে চ' মই এনেকৈ আঁকি ল'লোঁ তলফালৰ পৰা জিলিকি গৈছিলে এইপাৰ দেখিছেনে ফুলপাহ এনেকৈ আঁকি লৈছোঁ এতিয়া মই কৰিম ইয়াত কালাৰ ইয়াতে মই কালাৰ কৰিছোঁ ডাঠ গুলপীয়া ৰংটো ফুলপাহত আৰু এনেদৰে গোটেই ফুলপাহ মই এনেকৈ ডাঠ গুলপীয়া ৰংটোৰেই ভর্তি করে করে দিয়ে দিম দেখছেনে কালারটো উজ্জ্বল হয়ে আছে মই যে করেছি এই কাপড়খন এই কাপড় টুকুরা হয়েছে মোর একটা ব্লাউজর পিস এই মই ব্লাউজ নিচিলাম সো এনেকে টেবিল ক্লথে বনাই পেলাইছো আপনাদের ইচ্ছা করলে থান কাপড় কিনে আনিব পারে কটনের থান কাপড় পাই তাতো বেশি ধুনিয়া লাগিব নিজের ইচ্ছা অনুসারে আপনার নিজ পছন্দরে বনাব পারে নিজের ইচ্ছা মতে নিজে ডিজাইন করা বস্তুটা ভালো লাগে দিয়কসুন ফুলবাহত এই কালারটো দিলো আর মই ভাবিলো পাটটুত বগা রঙে দিম সো পাটটুত বগা রঙে দিয়া হল আর এইফালেও পাত পাত নিচিনাকে এপাক আঁকি দিয়া হল আৰু ভাবিলোঁ ইয়াতে নীলা ৰিবন দিম কিন্তু নীলা ৰিবনটো বেছি কাৰা নিচিনা হৈ পৰিব চ' ভাবিলোঁ বগা ৰিবন দিলেই বেছি ভাল লাগিব নেকি চ' বগা ৰিবনেই দি দিলোঁ চাওক ফুলপাহ হৈ গ'লগৈ কমপ্লিটকৈ আৰু বগা ৰিবনটো লগাই দিলোঁ কাষত আৰু একেবাৰে কৰ্ণাৰকেইটা চুকত এনেকৈ ঊলেৰে এনেকৈ দহিবটি দিয়াৰ নিচিনাকৈ দিলোঁ চাওকচোন কেনেকুৱা লাগিছে এইখন হৈ গ'লগৈ টেবুল ক্লথখন আপোনালোকৰ বাৰু কেনেকুৱা লাগিল যদি ভাল লাগিল তেন্তে প্লিজ মোক কমেণ্ট কৰি জনাব এয়া কাষত এনেকৈ দহিবটি দিছোঁ আপোনালোকৰ যদি টেবুল ক্লথখন ভাল লাগিলে তেন্তে প্লিজ এটা লাইক কৰিব আৰু কমেণ্ট কৰি মোক জনাব